ছ ইয়েচন চিৰিজৰ হ'ব পাৰ্ট টু ত' প্ৰিভিয়াছ ইয়ে কুৱেশ্যন চিৰিজৰ মেথামেটিক টু থাউজেণ্ড ফিফটিনৰ পৰা টু থাউজেণ্ড টুৱেণ্ট থ্ৰীলৈকে আছাম ডিপাৰ্টমেণ্টৰ আণ্ডাৰত যিমান পৰীক্ষা হৈ গৈছে তাৰে গোটেইখিনি চল্ভ কৰা হ'ব আৰু এই চিৰিজটো থাৰ্টি টু থাউজেণ্ড যি ভেকেঞ্চি আহি আছে ঠিক আছে তাৰে কাৰণে ভেৰি ভেৰি ইম্পৰ্টেণ্ট হ'ব ত' মেথমেটিক্সৰ প্ৰিভিয়াছ কুৱেশ্যন চিৰিজৰ এইটো পাৰ্ট টু আৰু এই কুৱেশ্যনখিনি লোৱা হৈছিলে এল ডি এৰ পৰা লোৱাৰ ডিভিজন এচিষ্টেণ্ট দুহেজাৰ সোতৰত অহা প্ৰশ্ন

প্লাছ দিলো টুৱেণ্টি ফ'ৰ পাৰ্চেণ্ট মানে

ফ'ৰ বাই হাণ্ড্ৰেড এই জিৰ' জিৰ' আপোনালোকৰ যেতিয়া মানে ফ্ৰেকশ্যনটো যেতিয়া উঠাই দিব যিহেতু এটা জিৰ' আছে এঘৰ আগত পইণ্ট হ'ব ত' থ্ৰী টুৱেণ্টি ফাইভ পইণ্ট ছিক্স প্লাছ জিৰ' এটা আছে এঘৰ আগত পইণ্ট হ'ব ফিফটি পইণ্ট ফ'ৰ মাইনাছ এশ ওঠৰ এতিয়া পাৰিব ত' তিনিশ পঁচিছ আৰু পঞ্চাছ পইণ্ট চাৰি যোগ কৰিলে কিমান হ'ব থ্ৰী ঠিক আছে ছেভেণ্টি ফাইভ থ্ৰী ছেভেণ্টি ছিক্স ত' থ্ৰী ছেভেণ্টি ছিক্স মাইনাছ কিমান এশ ওঠৰ ইজিকেল টু এক্স তেন্তে এক্সৰ মান কি হ'ব ডাইৰেক্টলি কৰি দিবা এক্সৰ মান হ'ব টু ফিফটি এইট বুজ ত' অপচন নম্বৰ বি ইজা ৰাইট এনচাৰ পাৰিবা এইটো ইজি কুৱেশ্যন আছিলে এনেদৰে চল্ভ কৰিব লাগিব ঠিক আছে ত' নেক্সট কুৱেশ্যন কি দিছিলে এই প্ৰিভিয়াছৰ কুৱেশ্যন পেপাৰ এইটো চাই ল'ম এই শ্বপকিপাৰ চেলছ ওৱান কেৰম বৰ্ড ঠিক আছে আঠশ চল্লিছ টকা গেইন টুৱেণ্টি পাৰ্চেণ্ট ঠিক আছে এণ্ড আনাদাৰ ফৰ নশ ষাঠি টকা লছ ফ'ৰ পাৰ্চেণ্ট হিজ ট'টেল গেইন আৰু লছ পাৰ্চেণ্টেজ ত' যিসকলে এইবোৰ মেথ বুজাত প্ৰব্লেম হৈ আছে তেওঁলোকে আমাৰ ফ্ৰী কমপ্লিট মেথামেটিক্স বুলি এটা চিৰিজ আছে ফ্ৰী কমপ্লিট মেথামেটিক অলৰেডি আৰম্ভ কৰা হৈছে বহুদিন হ'ল প্লেলিষ্টত নামটো দেখা পাবা তোমালোকে ফ্ৰী কমপ্লিট মেথামেটিক্ছ বুলি তাত গ'লে চাবা যে একেবাৰে বেচিক লেভেলৰ পৰা ক্লাছবোৰ কৰোৱা হৈছে এল চি বেচিবৰ পৰা কৰাইছো চি আই এছ আইলৈকে ক্লাছ হৈ গৈছে ঠিক আছে এতিয়া লিনিয়াৰ ইকুৱেশ্যন আৰম্ভ কৰা হৈছে মোৰ বিছটাৰ ওপৰত ক্লাছ দিয়া হৈছে ক্লাছবোৰ চাবা তেতিয়াহ'লে এই প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন চিৰিজটো মানে চালে ইজি লাগিব আৰু নহ'লে পটককৈ প্ৰিভিয়াছ ইয়াৰটো অকল চালে তোমাৰ টাফ লাগিব ঠিক আছে আৰু টেলিগ্ৰাম চেনেলৰ লিংকটো ডেছক্ৰিপশ্যনত আছে প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰ এইটো পাৰিবা চব কিবা এজনী কি কৰিছে আঠশ চল্লিছ টকাত বস্তু এটা বিক্ৰী কৰিছে ঠিক আছে বস্তু এটা কিমানত বিক্ৰী কৰিছে আঠশ চল্লিশ টকাত বিক্ৰী কৰিছো এছ পি লিখিলো বিক্ৰী কৰিছে তাত লাভ হৈছে কিমান মানুহজনৰ টুৱেণ্টি পাৰ্চেণ্ট লাভ হৈছেনটো আগত ভালদৰে বুজিলো নেক্সট কি কৈছে

বিশ পাৰ্চেণ্ট লাভ হৈছে মানে বিক্ৰী হৈছে এশ বিশ টকাত ঠিক আছে এশ বিশ টকাত যেতিয়া বিক্ৰী হয় তেতিয়া বিক্ৰীৰ দাম আঠশ চল্লিছ দিয়াই আছে আঠশ চল্লিছ ডিভাইডেড বাই এশ বিশ লাগে কাৰ মান কিনা দামৰ মান লাগে কিনা দাম মান হৈছে এশ তো এশ ইজুকল টু কিমান হ'ব আঠশ চল্লিছ ডিভাইডেড বাই এশ বিছ ইণ্টু এশ ঠিক আছে এতিয়া কটা কাটি কৰিলে আনচাৰ ওলাই যাব জিৰ' জিৰ' কাটি দিলা দুই দি কাটিলে পাঁচ দুই কাটিলে ছয় এতিয়া ছয়ৰে কাটিলে ছয় এক গুণ ছয় দুই থাকিল চৌবিশ চাৰি গুণ চৈধ্য পাঁচ চৈধ্য পাঁচ চৈধ্য গুণ ফাৰ্ষ্ট প্ৰডাক্ট কিনিছিলো এতিয়া ছেকেণ্ড প্ৰডাক্টটো চাই ল'ব ছেকেণ্ড প্ৰডাক্টটো নশ ঠাণ্টি বিক্ৰী হৈছে ঠিক আছে নাইণ্টি ছিক্স ৰুপিচত বিক্ৰী হোৱা মানে অৰিজিনেল বিক্ৰী দাম নশ ষাঠি টকা আৰু ওলাব লাগে কিনাৰ দাম কিনাৰ দাম মানে এশ টকাৰ ওলাম ত' নশ ষাঠি ডিভাইড বাই নাই কাৰ মান এশ লাগে কি হ'ব যাব হ'ব দহ দহ মানে কিমান হৈ গল এক হাজাৰ টকা এতিয়া প্ৰথম বস্তুটো কিনিছিলো মই সাতশ টকাত আৰু ছেকেণ্ড বস্তুটো মই কিনিছিলো কিমান টকাত এক হাজাৰ টকাত তেন্তে দুটা বস্তু মিলাই মই কিমান টকা লাগিছিলে কিনোতে সোতৰশ টকা লাগিছে দেট ইজ চিপি এতিয়া তুমি কিমানত বিক্ৰী কৰিছিলা এটা বস্তু বিক্ৰী কৰিছিলা আঠশ চল্লিশ টকাত আনটো বস্তু বিক্ৰী কৰিছিলা নশ ষাঠি টকাত তাৰমানে তোমাৰ বিক্ৰীৰ দাম কিমান হৈছিলে নশ ষাঠি আৰু আঠশ চল্লিছ কিমান হব নশ ষাঠি আৰু আঠশ চল্লিছ মিলিলে ওঠৰশ হব নহয় জানো এতিয়া প্ৰশ্ন হৈছে অভাৰ অল লাভ বা লোকচানৰ শতাংশ উলিয়াব লাগে ত' অভাৰ অল লাভ বা লোকচানৰ শতাংশ উলিওৱাৰ আগত যে লাভ বা লোকচান কিমান হৈছে সোতৰশত কিনিছিলো ওঠৰশত বিক্ৰী কৰিছো ডেট মিনচ এশ টকা লাভ হৈছে এই এশ টকা কিমানৰ ভিতৰত লাভ হৈছে সোতৰশৰ ভিতৰত ছ ডিভাইডেড বাই সোতৰ পাৰ্চেণ্টেজ চলিছে ছ' ইনটু হাণ্ড্ৰেড জিৰ' জিৰ' কাটি দিবা হাণ্ড্ৰেড বাই সোতৰ কৰিলে কি হব ফাইভ পইণ্ট চামথিং আহিব এটা ফাইভ কিমান আহিব কিয়নো প্ৰতিটো অপশনে চোৱা ফাইভ পইণ্ট ফৰ ফাইভ পইণ্ট নাইন ফাইভ এই নাম্বাৰ আছে ফাইভ মিষ্টেক আছে দেই ফাইভ হেৰি আছে ফিফটিন বাই ছেভেণ্টিন মাজত প্লাছটো উঠা নাই ফাইভ প্লাস ফিফটিন বাই বুজি পাইছানে ত এইটো চাবা যে ফাইভ তুমি যেতিয়া ভাগ কৰিবা যে এশ ডিভাইডেড বাই ত আনসার পাবা ফাইভ পয়েন্ট 5.88 ঠিক আছে 5.88 কিন্তু 5.88 টো অপশন নাই 5.88 মানে কি ডি নাম্বার অপশন টো হবো নেকি 5.09 নো তো ইয়াতে কৰি সবাই এ নাম্বার অপশন টো সো অপশন কিমান ক্রিটিক্যাল দিছে 5 প্লাস 15 বাই 17 কইলে সবা 0.88 হয় তো 5 প্লাস 0.88 মানে কি 5.88 হল তো অপশন নাম্বার এ ইজ দা करेक्ट आंसर বুঝি পাইছা তো অপশন কিমান আমাৰ কনচেপ্টুৱেল ভিডিঅ' চিৰিজটো চাব লাগিব মেথছত তেতিয়া ভালদৰে বুজি পাবা তো তেওঁলোকলৈ ৰিকুৱেষ্ট কৰিম নতুন কোনোবা আছা যদি তেওঁলোকে প্লেলিষ্টত গৈ ফ্ৰী কমপ্লিট মেথামেটিক্স বুলি খুব ধুনীয়াকৈ কনচেপ্টুৱেল ক্লাছ কৰোৱা হৈ আছে এটা এটাকে ঠিক আছে ত' টাইপ ৱাইজ মেথছবোৰ কৰাই দিছোঁ এইবোৰ তোমালোকক চোৱা তেতিয়াহ'লে ইজি লাগিব এইবোৰ ঠিক আছে ডেফিনেটলি কুৱেশ্যনবোৰ নোট ডাউন কৰি থ'বা আৰু বেলেগ এটা কপি বনাবা সেই কপিটো হ'ব প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰ বুলি ঠিক আছে নেক্সট ৰাম এণ্ড শ্বেম মে মেচিন বাৰ দিন কৈছে ৰাম আৰু শ্বেমে মেশিন এটা বনাব পারে কেইদিন বারো দিন শ্যাম এলোন শ্যামর কি লাগে দিন লাগে ঠিক আছে যে হাউ মেনি ডেজ কেন রাম এলোন বনাবলে রাম আর শ্যামর ভালকে শুনিবা রাম আর শ্যাম ঠিক আছে এলাক দুইজনের এটা মেশিন বনাতে লাগে বারো দিন সময় লাগে যদি এই মেশিন টা শ্যামে অকলে বনায় এই মেশিন যদি শ্যামে অকলে বনায় তো শ্যামর কি দিন লাগে শ্যামর লাগে ফর্টি এইট দিন ঠিক আছে এটা প্রশ্ন হদিছে যদি রামে অকলে বনালে কিমান দিন সময় লাগে তো টু হল মনত রাখি টাইম এন্ড ওয়ার্ক আমি এলাম আরম্ভ করা নাই যে আরম্ভ করি আক ভালদরে বুঝাম এটা জাস্ট সলিউশন করাই দিম তো ফার্স্ট অফ অল আমার টার্গেট হল এলসিএম উলিবা এলসিএম কার উলাম যে যিমান দিন সময় লাগে সেই দুটা এল চি এম ওলাম এল চি এম কিয় ওলাম কাৰণ এফিচিয়েঞ্চি ওলাব লাগিব আমি যেতিয়া নাজানিম যে একদিনত কিমান কাম কৰে তেতিয়ালৈকে আনচাৰ ওলাব নোৱাৰিবা মই যদি কৈ দিওঁ এটা কাম কৰোতে ইমান দিন সময় লাগে কেপাচিটি মোৰ কেপাচিটি কেনেকে বুজি পাবা ঠিক আছে ডেট মিনচ তুমিতো একদিনত দুই ঘণ্টা ৰেষ্টো ল'ব পাৰা মই সেইটো ৰেষ্ট নোলোৱাকে কাম কৰিছো তেতিয়া তুমি আৰু মই ইকুৱেল হলো নেকি কামৰ এফিচিয়েঞ্চি বা ক্ষমতাৰ ক্ষেত্ৰত একে নহলো একে কেতিয়া হ'ম যেতিয়া আমি ওলাব পাৰিম যে একদিনত মই কিমান খিনি কাম কৰিছো একদিনত তুমি লখাগ উলিয়াব লখা গু উলাবা লখা গুমান আঠচল্লিশ হব ডেফিনেটলি ত' বাৰুৰে যদি ডাইৰেক্ট দুইৰে কটা পৰিবা লখাগুটো পাৰিবা কৰি দিছো ছয় দুই গুণ বাৰ ছয় আঠ গুণ ছয় দুই গুণ বাৰ তাৰপিছত চৌবিশ দুই গুণ আঠচলিশ আক দুইয়ের একাটা দুই তিন গুণ ছয় বারো দুইগুণ চব্বিশ সে তিনের একাটা তিন এক গুণ তিন তিন চারিগুণ বারো চারে তিন গুণ বারো বারো দুইগুণ চব্বিশ চব্বিশ দুইগুণ আটচল্লিশ তো লখাগু কি হবে আচল্লিশ তো যুক্তি ওলাব ঊলাবো সেই তোমার টোটাল ওয়ার্ক

কোটি শেমল লাগে কিমান দিন 48 দিন কারণ আছে কেটা কাম আছে 48 টা তো 48 কাম করতে যদি 48 দিন সময় লাগে তেনটা একদিনত কেটা কাম কইছে এটা কাম করিছা কেনেকে পালা 48 ডিভাইডেড বাই 48 বুঝি পাইছা এটা তোমার প্রশ্ন খুটিছে যে যদি রামই অকলে করে তেনতে কিমান দিন সময় লাগিব এটা সোয়া রাম আর শেম মিলি কৰিলে রাম আর শেম একদিনত কেটা কাম করে সাইটা কাম করে এটা ওলাব লাগে রামর কাম তো রাম তো থই একদিনত কেটা কাম করে এটা কাম করে শমে এক কেটা কাম করে এটা কাম করে তেন্তে রামে ইক করিব তো রাম ইকুয়াল টু 4 এ প্লাস 1 টু ই ফেলে গলে ইকুয়াল টু তার মানে আমি বুঝি পাই গলো যে রামে একদিন 3টা কাম করে তেন্তে প্রশ্ন হদিছে রাম অকলে কইলে কিমান দিন সময় লাগিব এটা তুমি ছাবা কিমান দিন সময় কেনে ওলাব লাগে ডেস ইকুয়াল টু টোটাল ওয়ার্ক টোটাল ওয়ার্ক মানে কিমানটা কাম আছে কাম আছে টোটাল 48 টা আর তুমি একদিন কর আ কাম তেন্তে তোমার কিমান দিন সময় লাগিব 16 দিন লাগিব 16 কেনে পালা টোটাল ওয়ার্ক ডিভাইডেড বাই পার ডে ওয়ার পাৰ ডে ৱৰ্ক ত' টাল ৱৰ্ক কিমান দিয়া আছে ট'টেল ৱৰ্ক দিয়া আছে ফৰ্টি এইট একদিনত তুমি কেইটা কৰা তিনিটা তাৰ মানে ষোল্ল দিন লাগিব ছিক্সটিন ডেজ ত' যেতিয়া চলিউচন কৰিবা চাবা পাছৰ পৰা দহ ছেকেণ্ডত আনচাৰচ ওলাই দিব ঠিক আছে টেকনিক নম্বৰ ওৱান জাষ্ট এলচিয়েম ওলাবা এলচিয়েমটো হ'ব ট'টেল ৱৰ্ক ট'টেল ৱৰ্কৰ পৰা একদিনৰ ৱৰ্ক ওলাই ল'বা ঠিক আছে তাৰপৰা চাই ল'ব কি কৰিছে প্ৰশ্ন একৰ্ডিং টু কুৱেশ্যন চল্ভ কৰি দিলোঁ টাইম অনৱৰ্ক যেতিয়া কৰাম টাইম অনৱৰ্ক কৰাৰ সময়ত খুব ধুনীয়াকৈ বুজাই দিম তেতিয়া চাবা একদম ইজি লাগিব এই চাপ্টাৰ ঠিক আছে ভেৰাইটিজ টাইপছ অফ কুৱেশ্যন আছে এই চেপ্টাৰৰ পৰা নেক্সট মাল্টিপ্লাই কৰিবা সময়ৰ প্ৰয়োজন হ'ব কেতিয়াবা কিছুমান ক্ষেত্ৰত ভুলো হ'ব ত' ইয়াৰ সঠিক এপ্ৰ'চটো হ'ল

এতিয়া চব নাইন থ্ৰী ফাইভ ফ'ৰ টু ওৱান দশৰ ওপৰত কেইটা চাৰি মানে দহৰ ওপৰত কিমান পাৱাৰ আছে চাৰি পাৱাৰ আছে তাৰমানে দহ হ'ব চাৰিবাৰ চাৰিবাৰ মানে কেইটা শূন্য চাৰিটা শূন্য তো লগাই দিলো চাৰিটা শূন্য তলত কিমান হ'ব টু টু দি পাৱাৰ ফ'ৰ কাৰণ এই দশৰ ওপৰতো পাৱাৰ আছে টু ওপৰতো পাৱাৰ আছে টু টু দি পাৱাৰ ফ'ৰ মানে জানো দুই দুগুণ চাৰি চাৰিগুণ আঠ আঠ দুই গুণ ষোল্ল এতিয়া ষোল্লৰে তুমি কাটা একদম ইজি তোমাৰ চাহ ষোল্ল পাঁচ গুণ এইটি থাকে কিমান এশ পয়ত্ৰিশ কিমান থাকে এশ পয়ত্ৰিশ নহয় জানো পাঁচ অ ষোল্ল পাঁচ গুণ হ'ব নহয় জানো ছয় গুণটো নহ'ব নাইণ্টি ছিক্স হৈ যাব এইট্টি এইট্টি মানে দহ থাকিল ঠিক আছে নাইণ্টি আৰু এশ নহয় জানো পাঁচশ ন এইট্টি হ'ল নাইনটি ধৰি মানে তেৰ তেৰ দি নাযাব এই পাঁচটো কাটি ল'ম এশ পঁয়ত্ৰিছ এতিয়া এশ পঁয়ত্ৰিছত কিমান বাট যাব এশ পঁয়ত্ৰিছত কিমান বাট যাব ষোল্ল দি আঠ বাৰ যাব নহয় জানো যদি তুমি আঠ বাৰ দিয়া কিমান ষোল্ল আঠ গুণ আশী এশ বত্ৰিশ থাকিব কিমান তিনি থাকিব তিনি মানে এইটো এই গেল চারি থার্টি ফোর থার্টি ফোর মানে ষোলো দুই গুণ বত্রিশ থাকিব দুই বাইশ ষোলো একগুণ ষোলো থাকি কি ওয়ান ষোলো তিনি গুণ আটচল্লিশ আটচল্লিশ মানে থাকিল কিওয়ান আসলে নহয় জানো সিক্সটি আসে তেরো এশ ত্রিশ এশ ত্রিশ নহব জানো অলপ মিষ্টেক হৈছে চাগে মিষ্টেক হৈছে চাগে ষোল্ল পাঁচ গুণ কিমান ইয়ত্ৰিশ আঠ বাৰ দিলে আঠ এশ আঠাইছ এশ বত্ৰিশ বুলি কৈছিলো মই এই কাৰণে মিষ্টেক হৈছে এশ আঠাইছৰ পৰা আঠবাৰ ঠিক আছে আছে এশ পয়ত্ৰিশ এশ আঠাইছ মানে কিমান সাত ছেভেণ্টি ফ'ৰ ছেভেণ্টি ফ'ৰ মানে চাৰিবাৰ যাব দিছো দেই হ'ব ফাইভ এইট চাৰিবাৰ ষোল্ল চাৰিগুণ কিমান ষোল্ল চাৰিগুণ কিমান হ'বনে ষোল্ল চাৰিগুণ কিমান হ'ব বুজি পাইছা ষোল্ল পাঁচ গুণ এইটি তেৰ এশ পয়ত্ৰিশ আছিলে এশ পঁয়ত্ৰিশ আঠবাৰ দিলো আঠবাৰ মানে এশ আঠাইছ আঠাইছ মানে মানে ষোল্ল চাৰিগুণ ছিক্সটি ফ'ৰ থাকিল দহ দহ মানে কিমান এশ দুই হ'ব এশ দুই মানে ষোল্ল ছয় গুণ ষোলো ছয়গুণ কিমান ওয়ান নাইন ষোলো ছয়গুণ নাইনটি ছিক্স নাইনটি ছিক্স মানে আকৌ ছয় থাকিব বুজি পাইছা এতিয়া তুমি অপশন চেক কৰিবা চোৱা কোনটো অপশন নিয়ার বাই হি আছে ফাইভ এইট ফৰ ছিক্স ফাইভ এইট ফৰ ফাইভ এইট এই তো অপশন নহোই ফাইভ এইট ফৰ এইট এইটো হব নেকি ফাইভ এইট ফৰ ছিক্স তেতিয়া আৰু কৰাৰ দৰকাৰ নাই ডাইৰেক্ট অপশ্যন নম্বর চি দি দিবা ঠিক আছে যেতিয়া চাৰিটা দিলা আৰু বাকী ডিভাইড কৰিব ইয়াৰ পৰা চাই লবা ফাইভ এইট ফৰ ছিক্স হৈছে ফাইভ এইট ফৰ ছিক্স আছে পিছৰ কেইটাতো ডেফিনেটলি হব আমি আৰু সলিউশন কৰিব নাযাওঁ তো ফাইভ এইট ফৰ ছিক্স থ্ৰী এইট ওৱান টু ওৱান ফাইভ ওৱান ত' এইটো হৈছে সঠিক এপ্ৰ'চ নেক্সট এটা কুৱেশ্যন কৰিলে গম পাবা এনেকুৱা প্ৰশ্ন আৰু এটা দিছে ওৱান টুৱেণ্টি ওৱান ইন টু ফাইভ টু ওৱান টুৱেণ্টি ওৱান ইনটু ফাইভ টু দিপৱাৰ ফ'ৰ একে কুৱেশ্যন পেপাৰতে দুটা প্ৰশ্ন এনেকুৱা ধৰণৰ দিছে ঠিক আছে ওৱান টুৱেণ্টি ওৱান ইন টু ফাইভ টু দিপৱাৰ ফ'ৰ মানে মই কি শিকালো ফাইভ মানে ডাইৰেক্ট টেন বাই টু লিখিব কৈছোঁ টু ডি পাৰ ফ'ৰ এতিয়া ওৱান টুৱেণ্টি ওৱান ইণ্টু ঠিক আছে টেন টু ডি পাৰ ফ'ৰ মানে কি চাৰিটা জিৰ' একেলগে লিখি দিয়া এক দুই তিনি চাৰি ডিভাইডেড বাই কি হ'ব টু টু জি পাৱাৰ ফ'ৰ মানে ছিক্সটিন এতিয়া ইজি হৈ গ'ল চোৱা ষোল্ল কিমান হ'ব ষোল্ল ডাইৰেক্ট কাটি দিবা বুজি পাইছা নে ওৱান টুৱেণ্টি ওৱান আছে আৰু ইয়াতে আছে কিমান ষোল্ল ষোল্ল সাত গুণ হ'ব ষোল্ল সাত গুণ কিমান কৰি চোৱা ষোল্ল সাত গুণ ছয় সাত গুণ ফৰ্টি টু এশ বাৰ আছে এশ একৈছ তাৰমানে হ'ব নহয় নাইণ্টি নাইণ্টি মানে কিমান হ'ব ষোল্ল পাঁচ গুণ আশী থাকিব দহ এশ এশ মানে ষোল্ল ছয় গুণ নাইণ্টি ছিক্স চল্লিছ চল্লিশ মানে ষোলো দ্বিগুণ বত্রিশ আশি পাঁচ ষোলো গুণ আশি সেভেন ফাইভ সিক্স টু ফাইভ ফাইভ টু আছে না তো অপশন এই পালা এই অ্যাপ্রোচ টু ট্রাই নেক্সট হাউ মাছ উইল টেক ইট নশ টকা কি কৈছে কোয়েশ্চনটো ভালকে চাই হাউ কিমান সময় লাগিব নশ টকার ইন্টারেস্ট হবল যত ফোর ফাইভ পার এনাম সিম্পল ইন্টারেস্ট দিয়া কৈছে 45 সিম্পল ইন্টারেস্ট নশ সরল সুদ এইটটি ইণ্টাৰেষ্ট এট ফ'ৰ পইণ্ট ফাইভ পাৰ্চেণ্ট পাৰিম কি কৈছে যে ফ'ৰ পইণ্ট ফাইভ পাৰ্চেণ্ট চিম্পল ইণ্টাৰেষ্টত নশ টকা যদি লোৱা তেনেহলে সৰল সোধ হয় এইটি ওৱান ত' এইট টু ওৱান পাবলৈ কিমান দিন সময় লাগিছে এক্সোৱেলি কুৱেশ্যনটো ধৰিব পাৰিছা ত' একৰ্ডিং টু কুৱেশ্যন আমি লিখি যাম যে প্ৰিন্সিপাল কিমান দিয়া আছে প্ৰিন্সিপাল দিয়া আছে নশ টকা যে নশ টকা তুমি লৈছিলা আৰু চিম্পল ইণ্টাৰেষ্ট তোমাৰ কিমান হৈছে এইট টু ওৱান হৈছে কিমান ৰেট অফ ইণ্টাৰেষ্ট ফ'ৰ পইণ্ট ফাইভ ৰেট অফ ইণ্টাৰেষ্ট এতিয়া সুধিছে যে কিমান সময় লাগিব টাইম সুধিছে তো ইয়াৰ কাৰণে ফৰ্মুলা অলৰেডি আছে মই দিছিলো উইডাউট ফৰ্মুলাও কৰাই দিছিলো চেপ্তাৰটো যদি কোনোবাই চোৱা নাই তেন্তে চাই ল'বা তেতিয়া তোমাৰ সুবিধা হ'ব পি আৰ টি বাই হাণ্ড্ৰেড ত' চিম্পল ইণ্টাৰেষ্টৰ মান দিয়া আছে এইট টু ওৱান লিখি থৈ দিলো বুজি পাইছা এইটি ওৱান ইণ্টু নশ ছে ফ'ৰ পইণ্ট ফাইভ মানে যিহেতু পইণ্টটো উঠাই দিলো তলত এটা কি হ'ব টেন হ'ব বুজি পাইছা ইণ্টু টি এটা টি টু সেপারেট করে দিল বাকি এই ভেলু এটা সব এই ফেলে লয় 81 আছে এই 100 তলত আছে উপরত গুছি যাব এই 10 টু আছে উপরত গুছি যাব এই 90 টু উপরত আছে আহি যাব তলত 45 টু উপরত আছে আহি যাব তলত এটা পাঁচের কাটা 5 2 গুণ 10 5 9 কাটা এটা 9 81 কাটা তো आंसर 2 ইজ টু 2 ইজি হয় ঠিক আছে কোশ্চেন তো খালি সাবা ভালদরে সাবা হয়ে যাব ঠিক আছে

পাৰ ডে ইন এনাইছে নে কি কৈছে কুৱেশ্যন কৈছে এভাৰেজ তেন্তে এভাৰেজ নাম্বাৰ অফ ভিজিটৰ পাৰ্থে ইন এ মান্থ ঠিক আছে ত' মান্থ হিচাপত যদি আমি হিচাপ কৰো ত্ৰিশ দিনীয়া মান্থ হিচাপত যদি হিচাপ কৰো তেন্তে পাৰ্থে কিমান ভিজিটৰ থাকে বুজি পাইছা পাৰ ডে কিমান ভিজিটৰ থাকে কুৱেশ্যন ধৰিব পাৰিছে কি কৈছে কৈছে চানডে

চৈধ্য চৈধ্যশ চল্লিশ জন ৰিমেইনিং ছয় দিনত ঠিক আছে এতিয়া এসপ্তাহত কিমান জন আছে ভালদৰে চাইলো লোৱা এসপ্তাহত কিমান জন আছে জিৰ ঠিক আছে তাৰ পিছত চাৰি এক পাঁচ পাঁচ চাৰি ন ঊনৈশ জন এইটো বুজি পালা এইটো কিমান দিনৰ এইটো হৈছে সাত দিনৰ টোটেল ভিজিটর কিমান দিনৰ সাত দিনৰ টোটেল ভিজিটৰ এতিয়া তোমাক কিমান দিনত হিচাপ কৰিব কৈছে 30 জন রিজার্ভ কৰিব কৈছে আৰু আৰম্ভ হৈছে কোন দিনৰ পৰা সানডেৰ পৰা আৰম্ভ হৈছে এতিয়া সোয়া সানডেৰ পৰা আৰম্ভ কৰি ঠিক আছে সাটৰডে লৈকে কিমান দিন হয় সানডেৰ পৰা সাটৰডে লৈকে সানডে মণ্ডে টিউজডে Wednesday Thursday Friday বুজি পাইছা তো এক সপ্তাহত কিমান হল সাত দিন হল সানডেৰ পৰা সাটৰডে লৈকে এক সপ্তাহ ঠিক আছে ঠিক তেনে দৰে যেতিয়া সপ্তাহ হ'ব তেতিয়া কিমান দিন হ'ব 28 দিন হ'ব তার মানে এক সপ্তাহত জন তো 3 সপ্তাহত কিমান হ'ব লোৱা 0

ধৰিবাৰি চানডে কিমান আৰু ত্ৰিশ নম্বৰ দিনা কিমান থাকিব আকৌ এভাৰেজ কৈছিলে আধাৰ দিন কিমান দুশ চল্লিশ ত' টু ফৰ্টি ইয়াৰ লগত যোগ হৈ যাব এইটো হৈছে থাৰ্টি ডেইজ যোগ কৰা জিৰ' চাৰি একে পাঁচ পাঁচ দুই সাত আঠ আৰু সাতে পোন্ধৰ পাঁচ সাতৰ এক

আৰম্ভ কৰো চানডেৰ পৰা ছেটাৰডেলৈকে হয় কিমান দিন সাতদিন হয় ত' সাত দিনৰ হিচাপটো পোনপ্ৰথমে ওলাই লওঁ চানডে হৈছে পাঁচশ দহজন আৰু ৰিমেইনিং ডেজত দুশ চল্লিছ জনকে থাকে

আধাৰ ডে আধাৰ পাঁচশ পঞ্চাছ পঞ্চাছক কিয় ভাস কৰিলো কাৰণ তোমাৰ এভাৰেজ ভিজিটাৰ ওলাব কৈছে পাৰ ডে ত' এভাৰেজ পাৰ ডে ভিজিটৰ কি হ'ব ডিভাইড বাইছ কৰিলে ওলাব আনচাৰ কিমান কৈছে ঠিক আছে অড নাম্বাৰটো মানে হৈছে যিটো অমিল নাম্বাৰ অমিল নাম্বাৰটো ওলাব লাগে এক আছে আঠ আছে সাতাইছ আছে ওৱান টুৱেণ্টি ফাইভ আছে ওৱান নাইণ্টি চিক্স আছে টু ওৱান ছিক্স আছে টু ফৰ্টি থ্ৰী ফৰ্টি থ্ৰী আছে ওৱান কিউবানে কি টুব থ্ৰী টুৱেণ্টি ফ'ৰ মানে কিউবান্স নহ'ব তাৰমানে ওৱান নাইণ্টি চিক্সটো হৈছে অমিল নাম্বাৰ ঠিক আছে এইবিলাক কৰিছো এইটো ছেভেন কিউব ঠিকে কিউব হৈছে দুশ ষোল্ল কিন্তু এইটো নিমিলে ওৱান নাইণ্টি ছিক্স টু এইটো ভুল আছে ত' অমিল নাম্বাৰটো কওক কি হ'ব অপচন নাম্বাৰ বি ওৱান নাইণ্টি চিক্স নেক্সট টেকনিক হ'ল কি এই বাৰৰ পৰা পঁচিছ কি হিচাপত গৈছে এইটো চাব লাগে ঠিক আছে এইটো নাম্বাৰ চিৰিজৰ চেপ্তাৰ হয় মেথৰ বাৰ দুই গুণ চৌবিশ আৰু এক যোগ হৈছে প্লাছ ওৱান ঠিক আছে

ফাৰ্ষ্টত ইনটো টু হিচাপত গৈছে ত' থ্ৰী নাইণ্টি ফাইভ ইনটো কৰিলে কিমান হয় পাঁচ দুগুণ দহৰ শূন্য সাতৰ এক নগুণ ওঠৰ আৰু এক ঊনৈছৰ এক সাতশ নব্বৈ ইয়াৰ পৰা মাইনাছ ওৱান কৰি দিবা এইটি নম্বৰ নাম্বাৰ বি ইজা বুজি পালা ত' এই দুহেজাৰ সোতৰৰ এল ডি এৰ যিটো চিৰিজ লৈছো মানে কুৱেশ্যন পেপাৰ লৈছিলোঁ ইয়াত এইকেইটাই মেথছৰ প্ৰশ্ন আছিলে ত' গোটেইকেইটা মই চল্ভ কৰাই দিলোঁ কিন্তু মানে বেশি ভালদরে নুবুঝালো কারণটি হল ফ্রি কমপ্লিট মেথামেটিক্স সিজালে যদি চাইছা তো এই সিজট সুবিধা হব দ্যাট মিনস প্রিভিয়াস ইয়ার কোশন পেপার সিজ প্রিভিয়াস ইয়ার কোশন পেপার কি হয় মিক্সড যায় সেই ক্ষেত্রে ডিটেইলস বুঝালে সময়েরও প্রয়োজন হয় আর তোমাদের সময় নষ্ট হবো যেহেতু তোমাদের ফ্রি কমপ্লিট মেথামেটিক্স চাই আসা তো সেই ক্ষেত্রে এই সিজ তোমাল ভেরি ভেরি মানে ইম্পর্টেন্ট সিজ হয়ে পড়বে আর খুব লাভদায়ক হবো তো এই কারণে যদি চাওয়া নাই ফ্রি কমপ্লিট মেথামেটিক্স প্লে গোটেই এটা এটাকে সিলে চাই দিয়া চ' কিমান বেনিফিটেড হ'বা মেটছ তুমি ত' ঠিক আছে টেলিগ্ৰাম চেনেলত লগ পাম সকলোকে টেলিগ্ৰাম চেনেলত লিংক দিয়া আছে ডেছক্ৰিপশ্যন বক্সত ত' নেক্সট আমি পাৰ্ট থ্ৰী লৈ আহিম ধন্যবাদ